আজি বিশ্বৰ খনিকৰ বিশ্বকৰ্মা পূজা সমগ্ৰ দেশৰ লগতে অসমতো বিশ্বকৰ্মা পূজা অনুষ্ঠানভাৱে আয়োজন কৰা হৈছে যিহেতু কভিডৰ এক সংক্ৰমণ পৰিস্থিতি বৰ্তমানেও অব্যাহত আছে সেয়ে সমগ্ৰ দেশৰ লগতে অসমতো বিশ্বকৰ্মা পূজা অনুষ্ঠানভাৱে আয়োজন কৰা হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ আসাম ট্ৰিবিউনৰ অফিচত প্ৰতি বছৰে আসাম ট্ৰিবিউনৰ অফিচত বিশ্বকৰ্মা পূজাৰ এক মহত্ব আছে কাৰণ ইয়াত অতি ধুমধামেৰে আলোকসজ্জাৰে তেওঁলোকে বিশ্বকৰ্মা পূজা তেওঁলোকে পালন কৰে কিন্তু বৰ্তমান যিহেতু কভিডৰ সংক্ৰমণ অব্যাহত আছে গতিকে তেওঁলোকে এইবাৰ অনুষ্ঠানীয়াকৈ বিশ্বকৰ্মা পূজা আয়োজন কৰিছে এগৰাকী বিশ্বকৰ্মা দেৱতা যিহেতু হিন্দু ধৰ্মৰ মতে এক বিশ্বাস আছে যিহেতু এইগৰাকী দেৱতাক বিশ্বৰ খনিকৰ হিচাপে পালন কৰা মনা হয় গতিকে এইগৰাকী দেৱতাৰ পূজা সকলো অসমৰ লগতে সকলোতে আচলতে পূজা পালন কৰিছে আৰু মই বৰ্তমান আসাম ট্ৰিবিউন অফিচৰ পৰা সমগ্ৰ পৰিৱেশ দেখুৱাইছে ইতিমধ্যে পূজাৰ কাম কাজ আৰু চলি আছে এনেদৰে পূজা চলি আছে সকলোৱে অনুষ্ঠানীয়াকৈ এই পূজা আয়োজন কৰিছে মই ইয়াৰ কাৰ্যকৰ্তাৰ ওচৰলৈ যাম দাদা আপোনালোকে যিহেতু কভিডৰ বাবে অনুষ্ঠানীয়াকৈ এইবাৰ আয়োজন কৰিছে পূজা আমি পোনপ্ৰথমে প্ৰাগ নিউজৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক এই মানে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জনালোঁ আৰু আসাম ট্ৰিবিউন প্ৰতিষ্ঠানত এইবাৰ মানে অনুষ্ঠানীয়াকৈ কভিড প্ৰটকল মানি আমি মানে অনুষ্ঠানটো চলাব লগা হৈছে আৰু আমাৰ অনুষ্ঠান এনে বিশেষ ৰাজ্যিক কাৰ্যসূচী বহুত থাকে কিন্তু এইবাৰ কভিড প্ৰটকলৰ কাৰণে আমি অনুষ্ঠান পাতিব পৰা নাই আর যেহেতু অহা বছর আমার 75 সংখ্যক বিশ্বকর্মা পূজা পূজার আমার একটা অনুষ্ঠানের মানে বিশেষ আকর্ষণ করিম বলে ভাবিছো যদি পরিস্থিতির সুচারুরূপে চলাব পারো তারপর আমি চেষ্টা করবো মই আৰু কৈছোঁ এবাৰ আপোনালোকে কেনেকুৱা ধৰণৰ নিয়ম কৰিছে যিহেতু কভিডৰ সংক্ৰমণ বৰ্তমান অব্যাহত আছে কি কি নিয়ম পালন কৰি আপোনালোকে আমি প্ৰথমে এটা চহৰটোত পাম বিশ্বকৰ্মা আসাম ট্ৰিবিউন বিশ্বকৰ্মা পূজা কমিটিৰ পৰা যি প্ৰাগ নিউজ পৰিয়ালক বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি অসম চৰকাৰৰ কভিড নীতি নিয়মমতে আমি পূজা ভাগ কৰিছোঁ পূজা ভাগ অকল আমি বৈদিক নিয়মমতে পূজা ভাগে কৰিছোঁ গধূলি আমাৰ যিটো আলোকসজ্জা হয় পোহৰৰ যিটো হেৰি হয় সেইটো আমি কৰিব নোৱাৰিলোঁ তাৰ বাবে আমি দুঃখিত আৰু আমাৰ অসমৰ যি লোক সংস্কৃতি যি নাগাৰা নাম পাৰ্টি আমি সেই নাগাৰা নাম পাৰ্টিও আমি নিমন্ত্ৰণ দিব নোৱাৰিলোঁ কভিডৰ কাৰণে অহা বছৰ আমাৰ পূজাৰ 75তম হ'ব 75 বছৰ হ'ব গতিকে আমি ভাবিছোঁ বিশ্বকৰ্মা বাবাই যদি আমাক আশীৰ্বাদ দিয়ে তেতিয়া আমি অহা বছৰ পূজা ভাগ ভালদৰে কৰিম বুলি মন চেষ্টা কৰিছোঁ হয় আৰু এগৰাকী আছে ইয়াৰে বাইদেউ যিহেতু কভিডৰ সংক্ৰমণ বৰ্তমানে অব্যাহত আছে ভগৱানৰ ওচৰত কি প্ৰাৰ্থনা কৰিছে ভগৱানৰ ওচৰত এয়াই প্ৰাৰ্থনা কৰোঁ যে সকলোকে ৰোগ মুক্ত কৰি ৰাখক কভিডত যাতে কোনো আক্ৰান্ত নহয় কাৰণ আমি যিটো পৰিস্থিতি দেখিছোঁ কভিডৰ ফলত আমি খুব আপোনজনক হেৰুৱাইছোঁ চবেই যিবোৰ মানে ভাবিব নলগীয়া কামবোৰ আমাৰ হৈছে কভিডৰ ফলত আমিতো দেখিছোঁ আৰ্থিকভাৱেও আমি সকলোৰে কিমান মানে প্ৰব্লেম হৈ পৰিছে গতিকে সেইকাৰণে ভগৱানৰ ওচৰত এই প্ৰাৰ্থনা কৰোঁ যাতে কভিড আৰু যাতে নেক্সট বছৰলৈ আমাৰ মাজত নাহে আৰু আমাৰ সকলোকে সুস্বাস্থ্য কৰি ৰাখক আৰু সকলোকে বিশ্বকৰ্মা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰোঁ হয় এয়া মই দেখুৱালোঁ আসাম ট্ৰিবিউনৰ অফিচত বিশ্বকৰ্মা পূজা আয়োজন তেওঁলোকে জনাইছে যে যিহেতু পূৰ্বতে তেওঁলোকে বিভিন্ন উলহ মালহেৰে পালন কৰে বিশ্বকৰ্মা পূজা কিন্তু এইবাৰ যিহেতু কভিডৰ সংক্ৰমণ অব্যাহত আছে গতিকে তেওঁলোকে অনুষ্ঠানীয়াকৈ বিশ্বকৰ্মা পূজা আয়োজন কৰিছে আৰু বৰ্তমান পূজাৰ ভাগ চলি আছে যিহেতু পূৰ্বতে তেওঁলোকে নাগাৰা নাম পাতে বা তেওঁলোকে বিভিন্ন কাৰ্যসূচী থাকে কিন্তু বৰ্তমান কভিডৰ সংক্ৰমণৰ বাবে এইবাৰ তেনেধৰণৰ কাৰ্যসূচী ৰখা নাই গতিকে অনুষ্ঠানীয়াকৈ তেওঁলোকে আসাম ট্ৰিবিউনৰ অফিচত এই বিশ্বকৰ্মা পূজা আয়োজন কৰিছে বুলি আমাক জানিবলৈ দিছে